নমস্কার মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোক সকলোকে এছ এছ পঢ়াশালীলৈ আকৌ এবাৰ স্বাগতম জনাইছোঁ। আজি বৰষুণৰ বতৰ, সেইকাৰণে হয়তো তোমালোকে মোৰ ভইচবিলাক ভালকৈ শুনাত অসুবিধা হ'ব পাৰে, তাৰ কাৰণে আগতীয়াকৈ চৰি কৈছোঁ। আশা কৰোঁ তোমালোক সকলোৱে সুস্থই আছা, ভালেই আছা। তোমালোকৰ আজি পঞ্চম শ্ৰেণীৰ নতুন গণিত পাঠ্যপুথিখনৰ অনুশীলনী ওৱানৰ ডিৰ, যিবোৰ আমাৰ পৰৱৰ্তী পিছৰ অংকবিলাক আছে, সেইবিলাক আজি আলোচনা কৰিম এই ভিডিঅ'খনত। তোমালোকে ভালকৈ চাবা আৰু মনোযোগেৰে চাবা আৰু বুজিবলৈ চেষ্টা কৰিবা আৰু ভিডিঅ'খন শেষলৈকে চাবা। আজি তোমালোকক মই শিকাম হৰণফলৰ বিষয়ে। তোমালোকে হয়তো পাই আহিছা হৰণফল। হৰণফলটোক আমাক কি কয়, যে হৰণফলটো কি, হৰণফলটোৰ বিষয়ে তোমালোকক জানিব লাগিব প্ৰথমত, যে হৰণফলটো কেনেকৈ উলিয়াব লাগে। সাধাৰণতে সাধাৰণ কথাত আমি বুজিবলৈ যদি লওঁ, তেনেহ'লে ধৰা তোমাৰ হাতত ধৰা 15 টকা আছে, তোমাৰ হাতত 15 টকা আছে আৰু তোমালোকক ক'লে যে 15 টকাটো তোমালোক তিনিজনে ভাগ কৰি লোৱা। তোমালোকে কেনেকৈ ভাগ কৰিবা, যদি সমান সমানকৈ ভাগ কৰিবলৈ কয়, বা তোমালোকে কেনেকৈ কৰিবা, এজনৰ হাতত 5 টকা দিবা, আন এজনৰ হাতত 5 টকা দিবা আৰু নিজে এটা 5 টকা ল'বা, তেনেহ'লে কিমান হ'ব, তিনি ভাগ হ'ল নহয়, 5 টকাকৈ কিমান হ'ব, 3 ভাগ হ'ব। তোমালোকে 5 টকাকে কিমান ভাগ হ'ব, 3 ভাগ হ'ব নহয়, সেইটোকে কয় হৰণ কৰা বা ভাগ ফল, সেইটোকে কয় ভাগ কৰা। হৰণ আৰু ভাগ একে বুজায়। আৰু তোমালোকে হৰণত 3টা বস্তু পাবা, এটা ভাগ, 2টা বস্তু পাবা, এটা ভাগ ফল, এটা ভাগ শেষ, অৰ্থাৎ যিটোৰে আমি ভাগ কৰোঁ, যিটো আমি পাওঁ আৰু কি, ভাগ কৰাৰ পিছত যিটো আমি পাওঁ সেইটোক কয় ভাগ ফল, আৰু শেষত যিটো বাকী থাকে সেইটোকে কয় ভাগ শেষ। অৰ্থাৎ ধৰা তোমাৰ হাতত 16 টকা আছিল, 3জনে ভাগ কৰাৰ পিছত 1 টকা এটা বাকী থাকিব নহয়, সেই 1 টকাটোক ক'ব ভাগ শেষ, অৰ্থাৎ শেষত গৈ কি পালোঁ, ভাগ সমান সমানে ভাগ হ'ল নে কিবা বাকী থাকিল, এইটোকে আমি কি বুলি কওঁ, ভাগ শেষ বুলি। তোমালোকে হৰণ কৰোঁতে বা ভাগৰ অংক কৰোঁতে তোমালোকক পূৰণৰ নেওঁতা জানিব লাগিব, অৰ্থাৎ পূৰণ ফলটো ইউজ কৰিব লাগিব, পূৰণ অংক পূৰণ ইউজটো আৰু ডাঙৰ নকৰোঁ। তোমালোকে বটৰ পিনে মনোযোগ দিবা। তোমালোকে প্ৰথমত কি কৰিবা, এইটো বৰ ডাঙৰ সংখ্যা হয় আৰু এইটো সৰু সংখ্যা হয়, তোমালোকে ডাঙৰ সংখ্যাটো লিখি ল'বা, 2730311, এইটোক তোমালোকে এনেকৈ এটা বনাই ল'বা। এনেকৈ বনোৱাৰ পিছত তোমালোকে এই সৰু সংখ্যাটো, সৰি, এই সৰু সংখ্যাটো তুমি তোমালোকে ইফালে দিবা, অৰ্থাৎ তোমাক এইটোৰে এই সংখ্যাটোক ভাগ কৰিব লাগে, অৰ্থাৎ হৰণ কৰিব লাগে। তোমালোকে এতিয়া কি কৰিবা, তোমালোকে ইয়াত যিহেতু 3টা সংখ্যা আছে, 4, 6 আৰু 3, ইয়াত তোমালোকে প্ৰথমত 3টা সংখ্যা বাছি ল'বা, মনে মনে ভাবি ল'বা, অৰ্থাৎ 2, 3, 2, 7, 3। ইয়াত যিহেতু 463 আছে আৰু ইয়াত 273 আছে, যিহেতু 400ৰে 273ক ভাগ নাযায়, অৰ্থাৎ ইয়াত কম আছে, সেইকাৰণে এটা বঢ়াই ল'ব লাগিব। বঢ়াই ল'লে ইয়াত কিমান হ'ব, 2700
30 এতিয়া তোমালকে এইটুৰে 2730 হৰণ কৰিব লাগিব এতিয়া তোমালকে কি কৰিবা এইটুৰ পূৰণ ফল উলিয়াবা 4 6 3 প্ৰথম দুই দি পূৰণ কৰি লবা 2 3 গুণে 6 2 6 গুণ 12 12 2 হাতৰ 1 4 2 গুণ 8 আৰু 1 9 যেহেতু ইয়াৰ সমান হোৱা নাই আৰু 1 ভৰাই দিবা 6 4 6 3 ইয়াত 3 3 3 গুণে আমাৰ হ'ব 9 3 6 গুণ 18 8 হাতৰ 1 3 4 গুণ 12 আৰু 1 হ'ব তোমাৰ 13 এতিয়া হ'ল তোমাৰ 1389 আৰু ইয়াত আছে 2000 তোমাক আৰু লাগে এতিয়া তোমালোকে কি কৰিবা আকৌ ইয়াত 4 দি কৰিবা 4 6 3 4 ৰে পূৰণ কৰিবা 3 4 গুণ 12 12 2 হাতৰ 1 4 6 গুণ 24 আৰু 1 25 2 2 5 হাতৰ 2 4 4 গুণ 16 আৰু 1 অর্থাৎ 17 আহিল এতিয়াও বাকি আছে তোমালোকে এতিয়া কৰিবা 4 6 3 5 দি 3 5 গুণে 15 হ'ব হাতৰ 1 থাকিব 5 6 গুণ 30 আৰু 1 1 30 হ'ব 3 2 1 হাতৰ 3 থাকিব 5 4 গুণে 20 হ'ব আৰু 3 এ 23 হ'ব এতিয়া তোমাৰ 2315 হ'ল আৰু ইয়াত আছে 2700 যেহেতু এতিয়াও এটো ডাঙৰ হৈ আছে তোমালোকে কি কৰিবা আৰু এটা বঢ়াই দিবা 4 6 3 ইয়াত 6 3 6 গুণে 18 হাতত 1 6 6 গুণে 6 6 গুণ কিমান হয় 6 6 36 হয় 36 একে 37 3 2 7 হাতত হ'ব 3 4 6 গুণে কিমান হ'ব 24 হ'ব 25 26 27 এতিয়া তোমাৰ হল 2778 এতিয়া তোমাৰ ইয়াত আছে 2730 এতিয়া তোমাৰ এইটো কিমান হল এইটো কিন্তু বেছি হৈ গল ইয়াত 2730 আছে ইয়াত 78 হৈছে তোমালোকে এতিয়া কি কৰিবা ইয়াৰ পিছৰ সংখ্যাটো বহাবা অৰ্থাৎ এইটো 2315টো যদি ডাঙৰ হয় বেছি হৈ যায় তেনেহলে তোমালোকে আগৰটো বহাবা এতিয়া তোমালোকে ইয়াত 5 দিবা যেহেতু 5 ৰে গৈছে ইয়াত তোমালোকে 5 দি কৰিলে তোমাৰ হ'ব 2315 2315 হ'ল এতিয়া তোমালোকে এইটো বিয়োগ কৰি ল'বা যিহেতু শূন্যৰ পৰা 5 নেযায় আমি ইয়াৰ পৰা 1 ল'ম 10 হ'ব 10ৰ পৰা 5 গ'লে আমাৰ 5 থাকিব ইয়াত থাকিব 2 2ৰ পৰা 1 গ'লে আমাৰ কিমান থাকিব 1 থাকিব ইয়াত 7ৰ পৰা 3 গ'লে আমাৰ কিমান হ'ব 415 থাকিব ইয়াতকে ইয়াত কম হ'ল এতিয়া তোমালোকে নিয়মমতে কি কৰিবা যিহেতু 415 463 যে নাযাব তোমালোকে ইয়াৰ পৰা এটা সংখ্যা নমাই ল'বা ইয়াত হ'ব 3 অৰ্থাৎ এইটো তোমালোকে নমাই দিবা ইয়াত এতিয়া হল 4153 এতিয়া ইয়াত আমি পাইছোঁ 6 ৰে পূৰণ কৰাৰ পাছত আমি কিমান পাইছোঁ 2700 আৰু আমাক বহুত লাগে এতিয়াও 4000 আছে তোমালোকে এতিয়া এইটো বঢ়াই দিবা ইয়াত বঢ়াই দিলে ইয়াত তোমালোকে এনেকৈ তোমালোকে 6ৰ পৰা 7 দিবা 8 দিবা 9 দিবা এনেকৈ পূৰণ কৰি যাবা মই একেবাৰে কৰি দি আছোঁ ইয়াত মই একেবাৰে 9 দি দিলোঁ 3 9 গুণে 27 হাতত 2 6 9 গুণ হ'ব 54 54 লগত 2 হ'লে 56 হ'ব ইয়াত 6 দিলোঁ হাতৰ 5 থাকিল ইয়াত 4 9 গুণে আমাৰ হ'ব 36 36 আৰু 5 এ আমাৰ কিমান হ'ব 36 5 এ হ'ব আমাৰ 41 36 37 38 39 40 আৰু 41 41 আমি
একেবারে দিম অ্যাকচুয়ালি এতিয়া হল আমার 4167 4100 ইয়া তেওন যেহেতু আছে এইটু এইটু কি আছে কম আছে ইয়াত বেশি হৈ গল তেনে হলে আমার কি হেরে যাব 8 এরে যাব এতিয়া তোমালকে আট দি করি লবা 3 8 গুণে কিমান হবা 24 হবা আটো 2 হবা 6 8 গুণে আমার কিমান হবা 48 হবা 48 দিয়ে 50 হবা 50 শূন্য হবা আটো 5 থাকিব এতিয়া আমার এইটু হৈ গল এতিয়া হবা 4 8 গুণে আমার কিমান হবা 32 হবা 32 এর পাশে আমার হবা 37 অর্থাৎ 3704 হবা আৰু এক বাৰে দিলে আমাৰ কিমান হয় 4167 এতিয়া আমাক এইটোৰে কৰিব লাগিব এতিয়া তোমালোকে ইয়াত দিবা 8 8 দি দিলে আমাৰ কিমান হ'ব 3704 এইবাৰ আমি মুছি দিম Tini hazard, hatso sari hoba, etiatomaloka, aho etu, diokorinova. Tini for a sarinaza, carcolo lamar hoba, terro, terro for a sari golamar kiman hoba, noi. Or tat nine hoba, yet take go four, four or for a zero golamar for a takibo, yet one or for a seven naza, one thousand or 11, 11 or for a seven golamar of four, yet take go three, three for a three gola, yadaba. 0 অর্থাৎ 449 আর ইয়াত আছে আমার 463 এতিয়া তোমালোকে আকো ইয়ার পুরা এটা 1 নিছত লবা 1 নিছত ললে হব এতিয়া আমার 4491 হল এতিয়া এতিয়া আমি 9 দি পূরণ দিম মই শর্টকাটৰ কাৰণে ডাইৰেক্ট 9 দি পূরণ দিলো যেহেতু 8 দি আমার ইমান হৈছিলে তে 9 দিয়ে আমি পূরণ করিছাম 3 9 গুণে 27 2 2 7 8 2 6 9 গুণে 54 প্রথম সিএন 56 হবো এক পাঁচ থাকিব এ 4 9 গুণে আমার হবো কিমান হবো 36 36 এর পাশে আমার হবো 41 এতি আমার 4167 হবো আৰু 10 দিলে হয়তো ইয়াতকে বাড়ি যাব এই কাৰণে আমি 9 দি দিম ইয়াত 9 দি দিলে হ'ব 4167 এতিয়া এটো বিয়োগ কৰিম আমি আকৌ 1 ৰ পৰা 7 না যায় 11 ৰ পৰা 7 গলে আমাৰ হ'ব 4 ইয়াত থাকিব আমাৰ 8 8 ৰ পৰা 6 গলে আমাৰ হ'ব 2 ইয়াত 4 ৰ পৰা 1 গলে আমাৰ হ'ব 3 অৰ্থাৎ 324 বাহিৰ হ'ল এতিয়া আমি এবাৰ মুছি দিম আমাৰ কিমান হ'ব 3324 হ'ব 324 আমি আকৌ এইটো 1 আছে আমি 1 ইয়াত লম 3241 অর্থাৎ 3241 এইটো আমি কি করিম এতিয়া আমি আকৌ এইটোৰে আমি পূৰণ করিম পূৰণ কৰি এতিয়া আমি 4637 ৰে পূৰণ করিম সাম 37 গুণে আমাৰ 21 অর্থাৎ 2 6 7 গুণে আমার কিমান হবো 42 এর হবো 44 4 8 4 4 7 গুণে আমার কিমান হবো 28 28 29 30 31 32 ইয়াদ হবো 32 অর্থাৎ 3200 ইয়াদ আমার কিমান আছে 3241 অর্থাৎ আমার মিলি গৈছে ইয়াদ যদি আমি 7 দিও 7 দিয়ার লগে লগে মই ইয়াত লিখিলো 3200 লাস্টত কি এইটোৰ পৰা এইটো গলে কিমান থাকিব 0 অৰ্থাৎ আমি ভাগফল কিমান পালো 5897 আৰু ভাগশেষ কিমান পালো 0 তোমালোকক এনেকৈয়ে কৰিব লাগিব
হরণ ফল বিলাক তোমালকে অঙ্কটো বুঝি পাইছ না হয় ভিডিওখন বহুত ডাঙৰ হৈ গল আমি নেক্সট ভিডিওত আৰু এটা অঙ্ক আলোচনা কৰিম নহলে ভিডিওটো বহুত ডাঙৰ হৈ যায় আশা কৰো তোমালোক বুজি পাইছা আৰু মই তোমালোকক বুজাব পাৰিছো তোমালোকে নেক্সটৰ এটা অংক কৰি চাবা আৰু মই কি কৰিম নেক্সটৰ ভিডিঅ'ত তোমালোকৰ কাৰণে মই নেক্সটৰ ভিডিঅ' এটা আনিম তোমালোকে চাই ল'বা নেক্সটৰ যিটো হৰণ আছে ফোন নম্বৰটো সময়ৰ অভাৱৰ কাৰণে মই তিনিওটা দেখুৱাব নোৱাৰিলোঁ মই নেক্সটৰ ভিডিঅ'ত তোমালোকক চেষ্টা কৰিম এই দুটা কৰি দিবলৈ আৰু তোমালোক শেষলৈকে মোৰ ভিডিঅ'খন চোৱাৰ কাৰণে ধন্যবাদ জনাইছোঁ।